Battery riksa solai poriyal pohpal diya logote swabonomita nidrohon dekhuaise Goalparaar Monju Das namor egoraki mohilai. Goalparaar ekmatra mohila riksa chalok hoise Monju Das. Purukhar homantural koi biyosto rajpothor majere jatri kurihai par korise nijor jobon. Mohila goraki swamir okhustotar babe teu riksa khonoke haruthi hisabe loi arambho kore jibon jibikar kothor hongramor jatra. Teu kothor porishrom kore protidine solai koise nijor logote nijor poriyaltok. বর্তমান গোয়ালপাড়া মঞ্জু দাস বহুতের ভাবে আদর্শ হৈ পৰিছে তেওঁ এই কৰ্মই গোয়ালপাড়া বাসীক দিছে সাহস আৰু অনুপ্ৰেৰণা সাহস গোয়ালপাড়া পৰা আমাৰ সাংবাদিক ৰিংকু দাসৰ এক বিশেষ ৰিপৰ্ট গোয়ালপাড়াৰ আগৰাকী সাহকী মহিলা নাম মঞ্জু দাস তেখেতে বেটলি ৰিক্সা চলাই গোয়ালপাড়াৰ রাজপথত ঘুরে ফুরিছে কারণ তেখে স্বামী যে অসুস্থ অসুস্থতার ভাবে তেখেতে পরিয়াল পোপাল দিবর ভাবে এনেদরে রাজপথত যাত্রী লই পেলাই তেখেতে কড়িয়াই ফুরিছে যে ব্যাটারি রিক্সা মূল লগত যে মঞ্জু দাস আছে তেখেতে পৰা কোনে কোনে জানিব বিচারিম বাইদেউ মই আপোনাক হঠাইছো দেখিছো আপনি মহিলা এগৰাকী হৈ পেলাই আপুনি আজি ব্যাটারি রিক্সা চলাই আছে কেতিয়াৰ পৰা চলাই আছে আর কিয় আপুনি চলাই আছে স্যার ঘরের অসুবিধা মোর অসুবিধা মানে আমার ঘরের কোনো লড়া মানুহ নাই মোর হাজবেন্ডর অসুস্থ তে হাজবেন্ডে বহি থাকলে বেশি হয় তেতিয়া মই আর ভাবিল না মই নিজে চলা ভার বেলেগক দিলে তো আর নহব দিলে ঠিক মতে নচলাই পয়সাটা ঠিক মতে নাপাও তে নিজে চলালে কিবা এটা আহে আর হাজবেন্ডর বহুত অসুখ কিনবা লাগা হয়েছে তে মই সেই কারণে ভাবিছো না মই রিক্সাখান ময়ে নিজে চলাম আর কি এই মতে মই চলাই আছো একবেলা চলালে একবেলা নচলাম কে ঘরের কাম কাজ থাকে তো মাইকি মানুহ না সেইকাৰণে ভাবিছোঁ আৰু কি মোৰ দৰে এনেকুৱা বহুত ধৰণৰ মহিলা আছে অসুবিধাত ভুগি আছে বহুতে সাহস নকৰে আগ নাবাঢ়ে তে তেওঁলোকক জনাইছোঁ বোলে ভয় কৰিব নালাগে আজিকালি ছোৱালী মানুহ চব পঢ়িব পাৰে কোনো ভয় কৰিব নালাগে কিয় ল'ৰাৰ থাকি ছোৱালী মানুহ এডভান্স আগবাঢ়ি আছে বহুত আগবাঢ়ি আছে আৰু ছোৱালীয়ে যদি চেষ্টা কৰে যিকোনো কৰ্ম কৰিব পাৰে কিয় ছোৱালী ল'ৰা মানুহ বহুতে ভাবে না ছোৱালী কোনো কৰ্ম সেনেকৈ কৰিব নোৱাৰে সদায় ল'ৰা মানুহৰ তলত ৰাখিব খোজে কিন্তু সেইটো নহয় ছোৱালী মানুহ আজিকালি নাৰী শক্তিটো নাজানে কেতো দূৰ কিন্তু বহুত কিছু কৰিব পাৰে ছোৱালী মানুহে সেইকাৰণে মই জনাইছোঁ কোনোবাই যদি ভাবি আছে বোলে ময়ো চলাম তেতিয়া আগবাঢ়ি আহক মই সহযোগিতা কৰিম তেওঁলোকক প্ৰতিদিনে কিমান টকা ভাড়া আপোনাৰ মোৰ প্ৰতিদিনে মানে সঠিক সেনেকুৱা কেতিয়াবা 300 কেতিয়াবা 400 তাৰমানে গোটেই দিন এটা মাৰি মাৰিব নোৱাৰোঁ কিয় ঘৰৰ কাম আছে কাম কৰিব লাগে হাজবেণ্ডক বচাব লাগে ঘৰৰ পৰিয়াল কিমানজন পৰিয়াল দুজন ছোৱালী আৰু শাশুৰি আছে মোৰ আৰু হাজবেণ্ড আপুনি এইটো ঘৰখন চলাব লাগে অঁ ময়ে ঘৰখন চলাব লাগে পুনৰ কৈছোঁ যে পুৰুষৰ সমানে সমানে যে মহিলাই যে উপাৰ্জন কৰিব পাৰে তাৰ এক বাস্তৱ ছবি দাঙি ধৰিছে যে গোৱালপাৰা চহৰত যে বাপুজী নগৰৰ যে মঞ্জু দাস নামৰ যে মহিলাগৰাকী